ইয়াৰ আগৰ ভিডিঅ'ত মূল অনুশীলনীৰ 5 নম্বৰ কুৱেশ্যনলৈকে আলোচনা কৰা হৈছিলে। আজি চোৱা যাওক 6 নম্বৰ কুৱেশ্যনৰ পৰা। কুৱেশ্যন 6ত দিয়া আছে, এডাল তামৰ তাঁৰৰ ব্যাস 0.5 মিলিমিটাৰ আৰু ৰোধকতা 1.6 × 10⁻¹⁸ ওম মিটাৰ। 10 ওম ৰোধ পাবৰ বাবে এই তাঁৰডালৰ দৈৰ্ঘ্য কিমান হ'ব লাগিব? যদি তাঁৰডালৰ ব্যাস দুগুণ কৰা হয়, ৰোধৰ পৰিৱৰ্তন কিমান হ'ব? তাঁৰডালৰ দৈৰ্ঘ্য প্ৰথমে নিৰ্ণয় কৰিব লাগে। চোৱা যাওক কুৱেশ্যনটোত কি কি দিয়া আছে লিখি ল'ব। তাঁৰডালৰ ব্যাস দিয়া আছে 0.5 মিলিমিটাৰ, ৰোধকতা দিয়া আছে 1.6 × 10⁻¹ ওম মিটাৰ, ৰোধ দিয়া আছে 10 ওম, আৰু কুৱেশ্যনটোত কোৱা হৈছে তাঁৰডালৰ দৈৰ্ঘ্য নিৰ্ণয় কৰা। চ' আমি এটা সম্পৰ্ক পাইছিলোঁ, আৰ ইকুৱেল টু ৰ' এল বাই এ। চ' আমি নিৰ্ণয় কৰিব লাগে এল। চ' এলটো আমি লেফ্ট চাইডে লৈ যাম, এল ইকুৱেল টু আৰ এ বাই ৰ'। এতিয়া ব্যাস দিয়া আছে, কিন্তু ই মিলিমিটাৰত দিয়া আছে, যিহেতু আমি জানো যে দৈৰ্ঘ্যৰ এছআই একক মিটাৰ। গতিকে 1 মিলিমিটাৰত 10⁻³ মিটাৰ, যিহেতু 1000 মিলিমিটাৰে 1 মিটাৰ। গতিকে 1 মিলিমিটাৰত হ'ব 10⁻³ মিটাৰ। ইয়াক আমি এনেকৈও লিখিব পাৰোঁ, 5 × 10⁻⁴ মিটাৰ। দশমিকটো যিহেতু এটা ঘৰ পাছলৈ গ'ল, গতিকে দশকৰ ঘাটৰ এটা মান কমি যাব, 10⁻⁴ হ'লগৈ। আগতে আছিলে 10⁻³, এতিয়া -3 ডাঙৰ নে -4 ডাঙৰ? অভিয়াছলি -3টো ডাঙৰ। গতিকে দশমিকটো যেতিয়া এটা ঘৰ পাছলৈ গুচি গ'ল, দশকৰ ঘাটৰ এটা মান কমি গ'ল, -3, -1, -4। এতিয়া আমি মানবিলাক বহুৱাম। আৰ দিয়া আছে 10, ই আমাক দিয়া নাই, আমি নিৰ্ণয় কৰি ল'ব লাগিব। ৰ' দিয়া আছে 1.6 × 10⁻¹। এতিয়া আমি এইটো নিৰ্ণয় কৰি লওঁ। আমি জানো এ ইকুৱেল, যিহেতু তাঁৰ বুলি কোৱা হৈছে, পাই আৰ স্কোৱাৰ। পাই মানটো 3.14, ব্যাসাৰ্ধ, গতিকে আৰে নিৰ্দেশ কৰে ব্যাসাৰ্ধক, আৰু ব্যাস আৰু ব্যাসাৰ্ধৰ সম্পৰ্ক আমি জানো যে ব্যাসাৰ্ধ হৈছে ব্যাসৰ আধা, গতিকে এইটো হৈছে ব্যাসৰ মান। 5 × 10⁻⁴/2, এইটো হ'লগৈ ব্যাসাৰ্ধৰ মান। আৰু স্কোৱাৰ আছে যিহেতু, স্কোৱাৰটো দিব লাগিব, 3.14, 5 স্কোৱাৰ কৰিলে পাব 25 × 10⁻¹। 4 × 2 হয়, এইখিনি কেলকুলেশ্যন কৰি চাব। কেলকুলেশ্যন কৰি চালে আপোনালোকে পাবগৈ 1.9625 × 10⁻¹। চ' এই ঠাইত আমি লিখিম 1.9 19.625 × 10⁻¹। আৰু সেই পূৰণ কৰি পেলাই 1.6 হৰণ কৰিলে পাবগৈ 1.122.65625. গতিকে তাঁৰডালৰ দৈৰ্ঘ্য হ'ল 122.7। আসন্ন মানলৈ লৈ যাব 1.22.7 মিটাৰ। লগতে কুৱেশ্যনটোত সুধিছে তাঁৰডালৰ ব্যাস যদি দুগুণ কৰা হয়, ৰোধৰ পৰিৱৰ্তন কিমান হ'ব? এতিয়া ৰোধৰ লগত আমি ব্যাসৰ এটা সম্পৰ্ক নিৰ্ণয় কৰি লওঁ।
এই সম্পৰ্কটো পাই আমি নিৰ্ণয় কৰিম। আমি পাইছিলোঁ আৰ ইকুৱেল টু ৰ' এল বাই এ। এই ঠাইত আমি কি লিখিব পাৰোঁ? ৰ' এল বাই পাই আৰ স্কুৱাৰ। এতিয়া আৰৰ লগত ডিৰ সম্পৰ্ক আছে, ব্যাস আৰু ব্যাসাৰ্ধৰ সম্পৰ্ক আছে, আমি জানো আৰ ইকুৱেল টু ডি বাই টু, ব্যাসাৰ্ধ ব্যাসৰ আধা। গতিকে ৰ' এল পাই, গতিকে আৰৰ ঠাইত আমি লিখিম ডি বাই টু। তেতিয়া আমি পামগে ফ'ৰ পাই এল পাই ইনটু ডি স্কুৱেৰ। এতিয়া চাওক, এটা নিৰ্দিষ্ট দৈৰ্ঘ্যৰ তাঁৰৰ বাবে ফ'ৰ ৰ' এল পাই এইবিলাক নিৰ্দিষ্ট। গতিকে আমি লিখিব পাৰোঁ আৰ ইজ প্ৰপৰশ্যনেল টু ওৱান বাই ডি স্কুৱেৰ। তাৰমানে আৰ ইজ ইনভাৰ্চলি প্ৰপৰশ্যনেল টু ডি স্কুৱাৰ। ব্যাস বাঢ়িলে ৰুট কমিব। এতিয়া কুৱেশ্যনটোত কোৱা হৈছে যদি ব্যাস দুগুণ কৰা হয় তেতিয়া ৰুটৰ পৰিৱৰ্তন কেনেধৰণৰ হ'ব। ব্যাস দুগুণ কৰিলে দুগুণ কৰি দিলে, গতিকে ডি ঠাইত আমি লিখিম টুৱাইচ ডি। আৰ ইজ প্ৰপৰশ্যনেল টু ওৱান বাই ফ'ৰ ডি স্কুৱেৰ। ৰোধৰ পৰিৱৰ্তন হ'ব চাৰি ভাগৰ এক গুণ। তাৰমানে পূৰ্বৰ যিটো মান পাম আমি তাৰ চাৰি ভাগৰ এভাগ হ'ব, যেতিয়া আমি ব্যাস টো দুগুণ কৰি দিম। কুৱেশ্যন ছেভেনত দিয়া আছে এটা প্ৰদত্ত ৰোধকৰ মাজেৰে প্ৰবাহিত প্ৰবাহ আইৰ মান আৰু পাৰস্পৰিক বিভৱ ভেদ ভিৰ মান তলত দিয়া হ'ল। প্ৰবাহ আই এম্পিয়াৰত দিয়া আছে 0.5 1 2 3 4, বিভৱৰ একক ভল্ট 1.6 3.4 6.7 10.2 13.2। ভি আৰু আইৰ মাজৰ লেখ এটা অংকন কৰা আৰু ৰোধকটোৰ ৰোধ উলিওৱা। এই মানবিলাক লেখত বহুৱাব লাগে। এডাল হৈছে অ' এক্স আৰু এইফালে হৈছে এডাল অ' ৱাই। অ' এক্সত স্কেলৰ সহায়ত, স্কেলৰ এটা এটা ঘৰ মানে 1 চেণ্টিমিটাৰ মূৰে মূৰে এটা এটা দাগ দি যাব। এইফালে আমি বিভৱটো ল'ম, এক্স এক্সিছৰ ফালে আমি বিভৱভেদৰ মানখিনি আমি বহুৱাম। গতিকে বিভৱভেদৰ মান সৰ্বোচ্চ মানটো হৈছে 13.2, গতিকে মই ইয়াত 15টা গড় লৈছোৱেই। গতিকে দাগ দিয়া চিনবিলাকত আমি 1 2 3 4 5 6 14লৈকে লিখিছোঁ আমি, যিহেতু 13.2লৈকে আছে সৰ্বোচ্চ মান আৰু প্ৰবাহৰ সৰ্বোচ্চ মান 4 এম্পিয়াৰ 1 2 3 4। গতিকে এইফালে দেখিলেই যে 1 চেণ্টিমিটাৰত আমি কিমানকৈ লৈছোঁ, 1 ভল্টকৈ লৈছোঁ, আৰু ইফালে আমি কিমানকৈ লৈছোঁ, 1 চেণ্টিমিটাৰত 1 এম্পিয়াৰকৈ লৈছোঁ। এইটো হিচাপ। আপোনালোকে পেঞ্চিল ব্যৱহাৰ কৰিব, HB পেঞ্চিল ব্যৱহাৰ কৰিব। এতিয়া প্ৰথমটো বিভৱভেদৰ মান দিয়া আছে 1.6,
সো এখানে লেখাটা ওয়ান হয়, সিক্স টু ইমান হবে, ওয়ান টু থ্রি ফোর ফাইভ সিক্স। আর প্রবাহর মান দিয়া আছে জিরো পয়েন্ট ফাইভ, গতিকে একর আধা গতিকে এটা বিন্দু আমি পালো। দ্বিতীয়টো বিভব ভেদৰ মান দিয়া আছে থ্রি পয়েন্ট ফোর, আর প্রবাহর মান দিয়া আছে ওয়ান। গতিকে তেনেকৈ বাকিবিলাক মান বহুৱাব, লেখ কাগজ ল'লে বেছি সুবিধা হয়। আৰু এইফালে আপোনালোকে লিখিব বিভৱ ভেদ ভল্টত, আৰু এইফালে প্ৰবাহ এম্পিয়াৰ। এতিয়া লেখডাল আমাক আঁকিব কৈছে, এই বিন্দুবিলাক সংযোগ কৰি দিলে এডাল লেখ পোৱা যাব। এতিয়া যদি এই লেখডালৰ আমি প্ৰৱণতা উলিয়াওঁ, শ্লোপ উলিয়াওঁ, প্ৰৱণতা, সেই প্ৰৱণতাই আমাক দিব ৰোধৰ মান। প্ৰৱণতা ইকুৱেল ৱাই টু মাইনাছ ৱাই ওৱান বাই এক্স টু মাইনাছ এক্স ওৱান। যিসকলৰ এডভান্স মেথছ আছিলে তেখেতসকলে নিশ্চয় পাইছে আগতে প্ৰৱণতাৰ কথা। প্ৰৱণতাৰ যিটো মান পাম তাৰ লগত ৰোধৰ সম্পৰ্কটো এনেকুৱা, প্ৰৱণতা ইকুৱেল ওৱান বাই আৰ, তাৰমানে আৰটো কি হয়, যিটো শ্লোপৰ মান পাম ওৱান বাই প্ৰৱণতা। ৱাই টু ৱাই ওৱান এক্স টু এক্স ওৱানৰ কাৰণে আমি ইয়াত নিৰ্দিষ্ট দুটা বিন্দু ল'ব লাগিব। লেখডালৰ দুটা নিৰ্দিষ্ট বিন্দু আমি ধৰি ললোঁ, এইফালে ল'লো ৱাই টু আৰু এই বিন্দুটো ল'লো ৱাই ওৱান। এই বিন্দুটো হৈছে থ্ৰী থ্ৰী আৰু ৱাই ওৱানটো হৈছে ওৱান। ৱাই টু মাইনাছ ৱাই ওৱান আছিলে, চ' থ্ৰী মাইনাছ ওৱান। ৱাই টুৰ কাৰণে এক্সটো কিমান হ'ব আপোনালোকে তালিকাখন চাই উলিয়াব পাৰিব। থ্ৰীৰ কাৰণে বিভব ভেদৰ মান কিমান আছিলে, টেন পইণ্ট টু। ৱাই ওৱান অৰ্থাৎ ওৱানৰ কাৰণে বিভব ভেদৰ মান কিমান আছিলে, থ্ৰী পইণ্ট ফ'ৰ। চ' টেন পইণ্ট টু মাইনাছ থ্ৰী পইণ্ট ফ'ৰ, থ্ৰী মাইনাছ ওৱান টু, টেন পইণ্ট টু মাইনাছ থ্ৰী পইণ্ট ফ'ৰ কৰিলে আমি পাম ছিক্স পইণ্ট এইট। গতিকে এইটো হৈছে ওৱান বাই আৰ মান, কিন্তু আমাক লাগে কি, অনলি আৰ মান। চ' আৰ ইকুৱেল টু ছিক্স পইণ্ট এইট বাই টু, এইটো কৰিলে আপোনালোকে পাব থ্ৰী পইণ্ট ফ'ৰ। এইটোৱে হৈছে ৰোধৰ মান, গতিকে ৰোধৰ মান হৈছে থ্ৰী পইণ্ট ফ'ৰ ওম। নেক্সট কুৱেশ্যন এইটোত দিয়া আছে, যেতিয়া এটা অজ্ঞাত ৰোধ টুৱেল্ভ ভল্টৰ এটা বেটাৰীৰ লগত সংযোগ কৰা হয় তাত 2.5 মিলি এম্পিয়াৰ প্ৰবাহ চালিত হয়, ৰোধকটো ৰোধ উলিওৱা। বিভৱ ভেদ দিয়া আছে টুৱেল্ভ ভল্ট, প্ৰবাহ দিয়া আছে 2.5 মিলি এম্পিয়াৰ, ৰোধ নিৰ্ণয় কৰিব লাগে। ওমৰ সূত্ৰ ব্যৱহাৰ কৰিলে ওলাই যাব। কি কি দিয়া আছে লিখি ল'ব, ভি দিয়া আছে টুৱেল্ভ ভল্ট, প্ৰবাহ আই দিয়া আছে 2.5 মিলি এম্পিয়াৰ দিয়া আছে,
গতিকে এম্পিয়াৰলৈ আমি নিব লাগিব, যিহেতু প্ৰবাহৰ এছ আই একক এম্পিয়াৰ, 2.5 × 10⁻³ এম্পিয়াৰ। আমি নিৰ্ণয় কৰিব লাগে আৰ। ওমৰ সূত্ৰৰ পৰা আমি পাইছিলোঁ ভি ইকুৱেল টু আই আৰ, চ' আৰ কি হ'ব, ভি বাই আই 12 বাই 2.5 × 10⁻³। এনচাৰটো পাবগৈ আপোনালোকে 4.8 × 10³ ৰোধৰ একক ওম। 10³ তাৰমানে কিমান, কিলো, 10³ মিনছ কিলো, চ' আমি লিখিব পাৰোঁ 4.8 কিলো ওম। 1 কিলো ওম ইকুৱেল 10³ ওম, যিহেতু কুৱেশ্যন 9 চাওক, এটা 9 ভল্ট বেটাৰীৰ লগত 0.2 ওম, 0.3 ওম, 0.4 ওম, 0.5 ওম আৰু 12 ওম ৰোধককেইটা শ্ৰেণীবদ্ধভাৱে সংযোগ কৰা হৈছে। 12 ওম ৰোধৰ ৰোধকটোৰ মাজেৰে কিমান প্ৰবাহ চালিত হৈছে, বিভৱভেদ দিয়া আছে আৰু কিছুমান ৰোধকৰ মান দিয়া আছে। সুধিছে যে 12 ওম ৰোধৰ ৰোধকটোৰ মাজেৰে কিমান প্ৰবাহ চালিত হৈছে, প্ৰবাহ আমি নিৰ্ণয় কৰিব লাগে। যিহেতু কুৱেশ্যনটোত কোৱা হৈছে যে ৰোধকবিলাক শ্ৰেণীবদ্ধ সজ্জাত আছে, গতিকে আমি প্ৰথমে মুঠ ৰোধটো নিৰ্ণয় কৰিব লাগিব। ৰোধকৰ মানবিলাক আমি যোগ কৰিছোঁ আৰু যোগ কৰি আমি পামগৈ 13.4 ওম। বিভৱভেদ দিয়া আছে 9 ভল্ট। কুৱেশ্যনটোত সুধিছে যে 12 ওম ৰোধকটোৰ মাজেৰে চালিত প্ৰবাহ শ্ৰেণীবদ্ধ সজ্জাৰ ক্ষেত্ৰত কি হয়, প্ৰতিটো ৰোধকৰ মাজেৰে সমান প্ৰবাহে চালিত হয়, তাৰমানে আমি প্ৰবাহৰ মানটো উলিয়ালেই হ'ল। আমি জানো ওমৰ সূত্ৰৰ পৰা ভি ইকুৱেল টু আই আৰ, চ' আই ইকুৱেল টু পূৰ্বৰ দৰে, চ' আই ইকুৱেল টু ভি বাই আৰ। ভিৰ মান দিয়া আছে 9 ভল্ট আৰু আৰৰ মান দিয়া আছে 13.4। ডিভাইড কৰিলে আপোনালোকে পাব প্ৰবাহৰ মান 0.67 এম্পিয়াৰ। এতিয়া কুৱেশ্যনটোত সুধিছিলে 12 ওম ৰোধকটোৰ মাজেৰে কিমান প্ৰবাহ চালিত হৈছে, গতিকে 12 ওম ৰোধকটোৰ মাজেৰে 0.67 এম্পিয়াৰ প্ৰবাহ চালিত হৈছে। যদি কুৱেশ্যনটোত বেলেগ এটা মান দিলেহেঁতেন, ধৰি লওক যদি ক'লেহেঁতেন যে 0.2 ওম ৰোধকটোৰ মাজেৰে কিমান প্ৰবাহ চালিত হৈছে, তাৰ এনচাৰটো হ'ব 0.67 এম্পিয়াৰ। ইয়াৰ প্ৰত্যেকটো ৰোধকৰ মাজেৰে 0.67 এম্পিয়াৰ প্ৰবাহ চালিত হৈছে, কিয়নো শ্ৰেণীবদ্ধ সজ্জাত সংযোগ হৈ আছে। কুৱেশ্যন 10 চাওক, 176 ওমৰ কিমানটা ৰোধক হ'লে 220 ভল্টৰ লাইন এটাত 5 এম্পিয়াৰ প্ৰবাহ পোৱা যাব। এতিয়া এই কুৱেশ্যনটোত কি হয় যে কিমানটা ৰোধক বুলি কৈছে, কিন্তু ৰোধকবিলাক শ্ৰেণীবদ্ধ নে সমান্তৰাল সেই কথাটো কিন্তু কুৱেশ্যনটোত কোৱা নাই। প্ৰথমতে ধৰি ল'ম যে ৰোধকবিলাক শ্ৰেণীবদ্ধভাৱে আছে, গতিকে শ্ৰেণীবদ্ধভাৱে থাকিলে কিমানটা ৰোধক হ'ব আমি তাৰ মানটো উলিয়াবলৈ প্ৰয়াস কৰিম। কুৱেশ্যনটোত কি কি দিয়া আছে লিখি ল'ব, বিভৱভেদ দিয়া আছে, ৰোধ দিয়া আছে, প্ৰবাহ দিয়া আছে। এতিয়া ধৰি ল'ম আমি এনটা ৰোধকৰ সংখ্যা এনটা। এতিয়া যদি মই শ্ৰেণীবদ্ধ বুলি ধৰি লওঁ তেতিয়া আৰ ইকুৱেল টু হ'ব এন আৰ, গতিকে আমি ওমৰ সূত্ৰৰ পৰা পাইছিলোঁ ভি ইকুৱেল টু আই আৰ, তাৰমানে আৰৰ ঠাইত মই লিখিম এন আৰ। আমি এন উলিয়াব লাগে, গতিকে এন ইকুৱেল ভি বাই আই আৰ। ভি দিয়া আছে 220, আই দিয়া আছে 5, আৰ দিয়া আছে 176, গতিকে এইখিনি কৰিলে আপোনালোকে পাবগৈ 1/4। কৰি চাব আপোনালোকে, কেলকুলেশ্যন কৰি চাব, 1/4 পাব, 1/4টা সেইটো দশমিকত আহি যাব, ভগ্নাংশটো আমি নাপাওঁ, আমি এনচাৰটো পালে গোটা সংখ্যাতে পাম, হয়তো 4টা পাব পাৰোঁ কিন্তু 1/4 নহয়।
গতিকে এইটো আচলতে কাৰেক্ট নহয়। গতিকে শ্ৰেণীবদ্ধ সজ্জাত নাই, এতিয়া আমি সমান্তৰাল সজ্জাত আছে বুলি ভাবি লৈ পেলাই কৰি চাওঁ। ইয়াত আৰ মানটো কিমান আছিলে, 176। চ' 1/r ইকুৱেল এন ইনটু 176। এতিয়া ঠিক আগৰ দৰে ভি ইকুৱেল টু আই আৰ, ভি ইকুৱেল টু আই ইনটু, গতিকে আৰৰ ঠাইত আমি এতিয়া কি পঢ়াম, ইয়াৰ পৰা যদি আমি আৰ উলিয়াওঁ, আৰ ইকুৱেল টু 176/n, 176/n, এন উলিয়াব লাগে। প্ৰবাহৰ মান দিয়া আছে 5 ইনটু 176, বিভৱভেদৰ মান 220 ভল্ট। এইখিনি কৰিলে আপোনালোকে পাবগে 4, গতিকে এন ইকুৱেল টু ৰোধকৰ সংখ্যা হ'ব 4টা। 76 ওমৰ 4টা ৰোধক সমান্তৰাল সজ্জাত সংযোগ কৰি ৰাখিলে আমি প্ৰবাহটো পামগে 5 এম্পিয়াৰ, য'ত বিভৱভেদৰ মান দিয়া আছে 220 ভল্ট।